আজিৰ ভিতৰত প্ৰথম কুৱেশ্যন, একৰ্ডিং টু দ্য চেঞ্চাছ 2011, হুইচ ইজ দ্য মষ্ট পপুলাৰছ ডিষ্ট্ৰিক্ট অৱ ইণ্ডিয়া? লোকপিয়ন 2011 অনুসৰি ভাৰতৰ আটাইতকৈ জনবহুল জিলা কোনখন? শুদ্ধ অপশ্যন দিছে অপশ্যন নম্বৰ বি, থানে। কুৱেশ্যন নম্বৰ টু, হুইচ ইজ দ্য লাৰ্জেষ্ট আইৰণ প্ৰডিউচন ষ্টেট ইন ইণ্ডিয়া? ভাৰতৰ আটাইতকৈ ডাঙৰ লৌহ উৎপাদক ৰাজ্য কোনখন? শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ বি, উৰিষ্যা। কুৱেশ্যন নম্বৰ থ্ৰী, হুইচ ইজ দ্য লাৰ্জেষ্ট জিংক প্ৰডিউচন ষ্টেট অৱ ইণ্ডিয়া? ভাৰতৰ আটাইতকৈ ডাঙৰ জিংক উৎপাদনকাৰী ৰাজ্য কোনখন? শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ এ, ৰাজস্থান। কুৱেশ্যন নম্বৰ ফ'ৰ, হাউ মেনি ছিটছ আৰ ইন লেজিছলেটিভ এছেম্বলি অৱ আছাম? অসমৰ বিধানসভাত কিমানখন আসন আছে? শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ এ, 126খন। কুৱেশ্যন নম্বৰ ফাইভ, ইন হুইচ লোকেশ্যন দ্য মানাছ ৰিভাৰ জইন্ছ দ্য ব্ৰহ্মপুত্ৰ ৰিভাৰ? কোন স্থানত মানাহ নদী ব্ৰহ্মপুত্ৰ নদীৰ সৈতে মিলিত হয়? শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ ডি, যোগীঘোপা। কুৱেশ্যন নম্বৰ ছিক্স, ইন হুইচ ষ্টেট অৱ ইণ্ডিয়া ইজ দ্য মহোৎসৱ ফেষ্টিভেল চেলিব্ৰেটেড? ভাৰতৰ কোনখন ৰাজ্যত মহোৎসৱ উৎসৱ উদযাপন কৰা হয়? শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ বি, নাগালেণ্ড। কুৱেশ্যন নম্বৰ ছেভেন, হুইচ ইজ দ্য লংগেষ্ট লেক ইন ইণ্ডিয়া? ভাৰতৰ আটাইতকৈ দীঘল হ্ৰদ কোনটো? শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ বি, বেম্বানাথ লক লেক। কুৱেশ্যন নম্বৰ এইট, হু বিল দ্য কান্দৰীয়া মহাদেৱ টেম্পল অৱ খাজুৰাহো? খাজুৰাহোৰ কান্দৰীয়া মহাদেৱ মন্দিৰ কোনে নিৰ্মাণ কৰিছিল? শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ ডি, চান্দেলা। কুৱেশ্যন নম্বৰ নাইন, হুইচ টাইপ অৱ কয়েল ইজ কল ব্ৰাউন কয়েল? কোন প্ৰকাৰৰ কয়লা মুগা কয়লা বুলি কোৱা হয়? শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ চি, লিগনাইট। কুৱেশ্যন নম্বৰ টেন, হুইচ ৰিভাৰ ছেপাৰেটছ কাৰ্বি প্লেটছু উইথ নাগা হিলছ? কোনখন নদীয়ে কাৰ্বি মালভূমিক নগা পাহাৰৰ সৈতে পৃথক কৰে? শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ এ, থনলি। কুৱেশ্যন নম্বৰ ইলেভেন, হুৱেন ইজ দ্য মাৰ্টিয়াৰ্ছ ডে অবজাৰ্ভড ইন ইণ্ডিয়া এভৰি ইয়াৰ? প্ৰতি বছৰে ভাৰতত শ্বহীদ দিৱস কেতিয়া পালন কৰা হয়? শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ বি, 30 জানুৱাৰী। কুৱেশ্যন নম্বৰ টুৱেলভ, আমচাং ৱাইল্ড লাইফ চেঞ্চুৰী ইজ লোকেটেড ইন হুইচ অৱ দ্য ফলোয়িং ডিষ্ট্ৰিক্টছ ইন আছাম? আমচাং বন্যপ্ৰাণী অভয়াৰণ্য অসমৰ নিম্নলিখিত কোনখন জিলাত অৱস্থিত? শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ এ, কামৰূপ মহানগৰ। কুৱেশ্যন নম্বৰ থাৰ্টিন, দ্য কোলাৰ গোল্ড ফিল্ডছ ইজ লোকেটেড ইন হুইচ ষ্টেট? কোলাৰ স্বৰ্ণক্ষেত্ৰ কোনখন ৰাজ্যত অৱস্থিত? শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ এ, কৰ্ণাটক। কুৱেশ্যন নম্বৰ ফৰ্টিন, হোৱাট ইজ ষ্টাডিড ইন এণ্টমলজি? এণ্টমলজিত কি অধ্যয়ন কৰা হয়? শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ বি, পতংগ। কুৱেশ্যন নম্বৰ ফিফটিন, হুইচ ওৱান ইজ দ্য লেফ্ট বেংক ট্ৰিবিউটৰি অৱ বৰাক ৰিভাৰ? বৰাক নদীৰ বাওঁপাৰৰ উপনৈ কোনটো? শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ চি, সোণাই নদী। কুৱেশ্যন নম্বৰ ছিক্সটিন, হুইচ অৱ দ্য ফলোয়িং ৰিভাৰ ইজ নোন এজ কামিং ইন অৰুণাচল প্ৰদেশ? নিম্নলিখিত কোনখন নদীক অৰুণাচল প্ৰদেশৰ কামিং নামেৰে জনা যায়? শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ এ, জিয়া ভৰালী। কুৱেশ্যন নম্বৰ ছেভেণ্টিন, ৰংগাস্বামী কাপ ইজ ৰিলেটেড টু হুইচ স্পৰ্ট? ৰংগাস্বামী কাপ কোনটো খেলৰ সৈতে সম্পৰ্কিত? শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ ডি, হকী। কুৱেশ্যন নম্বৰ এইটিন, হুইচ চিটি অৱ আছাম হেজ দ্য লাৰ্জেষ্ট ড্ৰাই ফিছ মাৰ্কেট অৱ এছিয়া? এছিয়াৰ সৰ্ববৃহৎ শুকান মাছৰ বজাৰ অসমৰ কোনখন চহৰত আছে? শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ বি, জাগিৰোড। কুৱেশ্যন নম্বৰ নাইনটিন, আৰ্থ ডে ইজ চেলিব্ৰেটেড অন ধৰিত্ৰী দিৱস কেতিয়া পালন কৰা হয়?
শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ চি 22 এপ্ৰিল। কুৱেশ্যন নম্বৰ 20, কাঠনিবাৰী ঘাট এ কালেকশ্যন অফ ষ্টৰিজ ৱাজ ৰিটেন বাই, কাঠনিবাৰী ঘাট চুটি গল্পৰ সংকলন কোনে লিখিছিল? শুদ্ধ অপশ্যনটো হৈছে অপশ্যন নম্বৰ ডি, মহিম বৰা। বন্ধু বান্ধৱীসকল, আজিলৈকে ইমানেই আছিল। যদি আপোনালোকে মোৰ চেনেলটোত নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একদমেই নাপাহৰিব, আৰু যদি ভিডিঅ'টো চাই ভাল পাইছে তেন্তে ভিডিঅ'টো এটা লাইক কৰি দিব।